Welcome back to my channel Pakghar and Lifestyle. Jot apnaloke cooking video logote lifestyle related video pab. Aru aji moi apnaloko osorloi eta jolokiya achar recipe loi ahisu juntu hokolwe bhaura mirch buliu jane aru tar karone moi ei dhoroner jolokiya loisu ইয়াতকৈ ডাঙৰো পায় হেবিটো আপোনালোকে লব পাৰে মই বৰ ডাঙৰ বিট লোৱা নাই মিডিয়াম সাইজটো লৈছো আৰু এয়া মই ভালকে ধুই ৰ'দত পানীখিনি জুৱালৈকে অলপ দেৰি থৈ দিল একেবাৰে শুকুৱাই দিব নালাগে জাস্ট পানীটো যাতে শুকাই যায় হেতু মন কৰিব আৰু পানীখিনি শুকাই যোৱাৰ পিছত মই হাতত এয়া অকমান কেঁচা মিঠাতেল হানি লৈছো যাতে জলকীয়া নুপুৰে আপোনালোকে সদায় জলকীয়া কটা আগত হাতত অকমান কেঁচা মিঠাতেল হানি লব তেতিয়া চাব নালুকে জলকীয়া কাটিলো হাতখন নুপুৰে আৰু এয়া সব মই হাতত মিঠাতেল লগাই লোৱাৰ পিছত এই ধৰণে এখন চুৰিয়ে ইয়া মাজত এনেকে কাট এটা দি পাই এই গুটিখিনি উলিয়াই লৈছো এয়া দেখিছে এয়া সব এই ধৰণে মই গুটি জলকীয়া গিটা ৰেডি কৰি লম আৰু লগতে মই ইয়াৰ ঠাৰিডালো এৰুৱাই দিম ঠাৰিডাল যদি থাকে তেতিয়া সোনকালে আপোনাৰ গেলি যাব সেই কাৰণে জলকীয়া ঠাৰিডালো এৰুৱাই দিব আৰু এতিয়া মই ফটাফট বাকি জলকীয়া গিটাও এই ধৰণে ইয়াৰ গুটিখিনি এৰুৱাই লওঁ তাৰ পিছত আপোনালোকক দেখুৱাই আছো এয়া সক আমাৰ গুটি জলকীয়াখিনি ৰেডি হৈ গল মই ইয়াত লাঠি কেডালো এৰুৱাই ললো আৰু মাজৰ গুটিখিনিও আৰু এয়া সক গুটিখিনি আৰু ঠাৰিখিনি দেখিছে কিমান গাল গুটি ওলালে ইয়াত মই গুটিখিনি ব্যৱহাৰ কৰা নাই যদি আপোনালোকে ইচ্ছা কৰে এই গুটিখিনিও ব্যৱহাৰ কৰিব পাৰে অকমান মিক্সিত দিলব তাৰ পিছত আকৌ ষ্টাফিংৰ সময়ত হেখিনি গুটি ভৰাই দিব পাৰে যদি আপোনালোকে খুব বেছি জ্বলা খায় তেনেহলে গুটিখিনি ভৰাই দিব মই বেছি জ্বলা কৰিব বিচৰা নাছিলো সেইকাৰণে মই গুটিখিনি নভৰালোই কিন্তু মই আপোনালোকক সাজেষ্ট কৰো যে আপোনালোকে গুটিখিনিও দি দিব তেতিয়াহে জলকীয়াটো অকমান জ্বলা হয় তেতিয়া খাবলৈও ভাল হয় আৰু নেক্সট মই গোটা মছলা লৈ লৈছো এয়া মই সফ লৈছো মছলা পৰিমাণটো আপোনালোকে নিজৰ মতে দি লব যিমানখিনি জলকীয়া লৈছে সেই অনুপাতে যোগ কৰি দি লব আৰু এয়া মেথি গুটি দিছো লগতে এয়া গোটা জিৰা এয়া সব মই 2 চামুচমান গোটা জিৰা দি লৈছো আৰু আন এখন প্লেটত মই এয়া সৰিয়হ লৈছো কুলা সৰিয়হ মোৰ সৰিয়হ বেছি নাছিলে সেইকাৰণে মই অকমান মিহি সৰিয়হটো মিক্স কৰি দিছো আৰু লগতে মই বগা সৰিয়হও ললো আপোনালোকে দুটা মিক্স কৰিও দিব পাৰে আৰু মন কৰিলে অকল কুলা সৰিয়হ দিও বনাব পাৰে কুলা সৰিয়হটো দিলে বেছি ভাল লাগে আৰু এয়া সব মোক কম হল কাৰণে মই অকমান বগা সৰিয়হ দি দিছিলো আৰু লগতে এয়া জালুক আৰু এয়া আজৱাইন যোনটো আমি অসমীয়াত জনিগুটি বুলিও কওঁ আৰু এয়া ধনিয়া গোটা ধনিয়া আৰু এইখিনি মই দুভাগকে লোৱা কাৰণ এয়া যে মই দুইখিনি বেলেগকৈ ৰোষ্ট কৰি আৰু এয়া সব এইখিনি অকণমান সফৰ গোন্ধটো অহালৈকে মই ৰোষ্ট কৰি লওঁ এয়া সব এয়া আমাৰ ফুটিলে এটা দুটা আৰু এনেকুৱাতে মই এইখিনি নমাই থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম নেক্সট মই এতিয়া এইখন প্লেট ইউজ কৰিছো সেকেন্ড প্লেটখন যোনখনত মই সৰিয়হ গুটি আছিল এইখনত মই বেছি ফ্ৰাই নকৰো কাৰণ সৰিয়হখিনি ফ্ৰাই হোৱাৰ লগে লগে ফ্লাৱাৰ পৰা উফৰি পৰিব ফুটি কাৰণে বৰ বেছি দেৰি নকৰো জাস্ট যাতে যদি পানী চানি আছে বা হেমেকি আছে অকমান যাতে মচমচিয়া হৈ যায় সেই হিচাপতহে অকমান ফ্ৰাই কৰি লৈছো আৰু পিচিবলৈ যাতে সুবিধা হয় আৰু ইয়া সক অলপমান হিং দি দিছো এয়া দেখিলে সৰিয়হখিনি ফুটি পাই উফৰি পৰিছে আৰু এইখিনি এতিয়া গেছৰ ফ্লেমটো অফ কৰি পাই এইখিনিও মই ঠাণ্ডা হ'বলৈ দিম আৰু দুইখিনি ঠাণ্ডা হোৱাৰ পিছত মই একেলগে এটা জাৰত এয়া পিচি লম আৰু ইয়াত মই অলপমান গোটাকে ৰাখিছো একেবাৰে মিহি কৰি পিচি দিয়া নাই আপোনালোকে ইচ্ছা কৰিলে একেবাৰে ফাইন পাউডাৰ হিচাপতো বনাই ল'ব পাৰে তেনেকেও বেয়া নালাগে যেহেতু আমি জলকীয়াটো ভিতৰত ভৰাম গতিকে আপোনালোকে যদি বিচাৰে
বা ভাল পায় তেনেহ'লে একেবাৰে মিহিকো পিচি ল'ব পাৰে মই অকণমান গোটা থকাকে পিচিছোঁ দৰদৰা টাইপত এয়া চাওক মই এই ধৰণে পিচিছোঁ দেখিছে আপোনালোকে ইয়াতকে মিহিকো পিচিব পাৰে বা মই পিছা ধৰণেও পিচি ল'ব পাৰে আৰু এতিয়া আহক ইয়াৰ নেক্সট ষ্টেপটো চাই লওঁ আৰু এয়া নেমু এয়া মই নেমু ৰসো দি দিছোঁ পিছোতে আৰু ইয়াত আপোনালোকে আমচুৰ পাউডাৰ যোনটো ড্ৰাই মেংগো পাউডাৰ বুলি কয় হেতু পাৰিলে দিবই দিলে বেছি ভাল লাগে মোৰ ওচৰত নাছিলে কাৰণে মই নেমু টেঙাকে দিলো নেমু টেঙা ৰসকে দিছো আপোনালোকে নেমু টেঙা ৰসৰ হলনি আমচুৰ পাউডাৰ যোনটো আমি ড্ৰাই মেংগো পাউডাৰ যোনটো কওঁ হেতু দিব নেক্সট এতিয়া মই জোখমতে নিমখ দি লৈছো নিমখৰ পৰিমাণটো অকমান সৰকৈ দিব যিহেতু আচাৰত অকমান নিমখটো হলেহে খাই ভাল লাগে আৰু এয়া অকনমান হালধি আৰু এয়া কেঁচা মিঠাতেল ঢালোতে অকমান সাৱধানে ঢালিব একেবাৰতে গুটেখিনি ঢালি নিদিব আৰু মিঠাতেল কিমান দিব হেয়াও আপোনালোকক মই দেখুৱাই আছো অলপ অলপকে দি হানি চাই ল'ব যাতে গুটেই মছলাখিনিত মিঠাতেলখিনি লাগি যায় আৰু এয়া চাওক মই অকমান মিঠাতেল দি গুটেখিনি হানি লৈছো এয়া চাওক দেখিছে গুটেই মছলাখিনি তেলেৰে হান খাই গ'ল বাস আমাৰ ইমানেই লাগে বৰ বেছি মিঠাতেল নালাগে আৰু এয়া অকণমান টেষ্ট কৰি চাই লৈছো যাতে নিমখটো ঠিকে আছে নে আৰু এয়া চাওক জলকীয়া কেইটা দেখিছে এই ধৰণে অকণমান টেপা মাৰি দিলেই মুখখন মেল খাই যায় আৰু আমি এয়া মছলাটো ভৰাই লৈছো আৰু মছলা বৰ বেছিকৈ নভৰাব ইয়াত মোৰ প্ৰথমতে বহুত বেছি মছলা মই ভৰাই দিছিলোঁ পিছত আকৌ মই কমাবলগীয়া হ'ল সেইকাৰণে আপোনালোকক কৈছোঁ বৰ বেছি মছলা দিলেও খাবলৈ বেয়া হয় গতিকে জলকীয়াটো যাতে গোটেই সোমাই যায় সেই হিমানেই দিব বৰ বেছি অভাৰ কৰি নভৰাব আৰু ইয়া চাওক ভৰাওঁতে অকণমান আঙুলিয়ে টেপা মাৰিও দিব যাতে মছলাটো ফটককৈ ওলাই নাহে আৰু বাস এই ধৰণে মই গোটেইকেইটা জলকীয়াতে মছলাখিনি ভৰাই আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়া চাওক মোৰ গোটেই জলকীয়াকেইটাতে মছলা ভৰাই হৈ গ'ল আৰু নেক্সট মই এটা কেৰাহীত এয়া মিঠাতেল গৰম কৰি লৈছোঁ এয়া পকা মিঠাতেল এয়া মই মিঠাতেল ভালকৈ গৰম কৰি ল'লোঁ তাৰপিছত ঠাণ্ডা হ'লত মই জলকীয়াকেইটা এই ধৰণে তাত ডুবাই প্লেটত থৈ গৈছোঁ এয়া চাওক এই ধৰণে কৰিলে মছলাটো ভিতৰত তেলখিনিও সোমাই যায় আৰু মছলাখিনিও টিপ খাই লাগি যায় আৰু এয়া চাওক ভালকৈ জলকীয়া কেইটা এটা এটাকৈ আপুনি এই মিঠাতেলত ডিপ কৰি থৈ যাব আৰু তাৰ পিছত এটা শুকান চিচাৰ বয়ামত মই দেখুৱাৰ দৰে ৰাখি যাব এয়া চাওক মই এটা এটাকৈ ধুনীয়াকৈ ডাঙৰ বয়াম এটাত থৈ গৈছোঁ এয়া চাওক দেখিছে আপোনালোকে এই ধৰণেও ৰাখিব পাৰে এয়া চাওক এয়া দেখিছে এতিয়া আমাৰ এইখিনি হৈ গ'ল এতিয়া নেক্সট মই আকৌ অকণমান কেঁচা মিঠাতেল ভালকৈ গৰম কৰি ঠাণ্ডা হ'লত এই ধৰণে অলপকৈ দি গৈছোঁ আপোনালোকে মাজত নিদিব এই মই দেখুওৱা ধৰণে চাৰিওকাষে বটলৰ চাৰিওকাষে ঘূৰাই তেলটো দি দিব এয়া দেখিছে এই ধৰণে যাতে জলকীয়া পৰা মছলাখিনিও ওলাই নাযায় আৰু জলকীয়াকেইটাও তেল পাই যায় এই ধৰণে জলকীয়া ৰাখি আপোনালোকে খাই চাবচোন বৰ ভাল লাগে বিশেষকৈ ৰুটি বা পৰঠাৰ লগত খাই বেছি ভাল লাগে বা আপোনালোকে উত্তাপাম এই ধৰণৰ বস্তুৰ লগতো খাই বেছি ভাল লাগে এয়া চাওক তেনেহ'লে মোৰ জলকীয়া যোনটো ভাৰুৱা মিৰ্চ বুলি কয় আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং